মাজনী তই এতিয়া স্কুল পালেহি নহয় মই যাওঁগৈ দেই এতিয়া ঘৰত বহুত কামো আছে নহয় আকৌ সেই মালিকনীহঁতি খং কৰিব মই আকৌ এইদৰে ইয়াত ৰখি থাকিলে তই আকৌ স্কুলত নাকান্দিবি কিন্তু দেই হ'ব মা তুমি ঘৰত গৈ কামখিনি কৰি লোৱা গৈ কিন্তু স্কুল ছুটি হ'লে তুমি নিব আহিবা দেই মোক হ'ব বাৰু মাজনী এতিয়া তই স্কুলৰ ভিতৰলৈ যা মই ঘৰলৈ যাওঁ ল'ৰা ছোৱালীহঁত তোমালোক সকলো আহি পালাহি নে বাইদেউ আমি কেতিয়াবাই পালোহি ৰতনহে খালি অহা নাই হ'ব দিয়া ৰতন হোৱা নাই যদি নালাগে বাৰু আজি নতুন ষ্টুডেণ্ট এজনী আহিছে তোমালোক সকলোকে চিনাকি কৰি দিছোঁ ৰখা এয়া হৈছে জোনালী ঘৰ ওচৰতে তাই সেই তোমালোকৰ লগৰে হ'ব আজিৰ পৰা জইন কৰিছে স্কুলত জোনালী আহিল যদি ভালেই হ'ল ন বাইদেউ মোৰো লগৰ এজনী হ'ল ঠিকে কৈছা তুমি এতিয়া সকলোৱে তোমালোক মিলা প্ৰীতিৰে থাকিব লাগিব কালি তোমালোকক মই কি কি পঢ়াইছিলোঁ যে এতিয়া কোৱাচোন অ বাইদেউ কালি যে আপুনি আমাক এ ফৰ এপল বি ফৰ বল সেইখিনি পঢ়াইছিলে গুড ৰাজু তোমাৰ মনত আছে মানে বাকীখিনি মানে মনত নাই এটাও অ বাইদেউ কালি মনত আছিলে আজি আকৌ পাহৰি থাকিলোঁ নহয় জোনালী তুমি এটা কথা কোৱাচোন তুমি এবিসিডি কিনি জানা নে নাজানা বাইদেউ মই এবিসিডি কিনি জানো মাই মোক শিকাইছিলে তেনে হলে মাতাচোন এবিসিডি কিনি এ পৰা জেড লৈকে এ বি সি ডি ই এফ জি এইচ আই জে কে এল এম এন ও পি কিউ আর এস টি ইউ ভি ডব্লিউ এক্স ওয়াই জেড

এতিয়া মই তোমালোকৰ কবিতা এটা শুনাম তোমালোকে এইটো কালিলৈ বহীত লিখি আনিবা দেই সকলোৱে হ'ব বাইদেউ এতিয়া শুনা তেন্তে ইংলিছ কবিতা হয় জানো সকলোৱে শুনিলা নহয় সকলে কিতাপৰ পৰা চাই চাই এই কবিতাটো লিখি আনিবা দেই হ'ব বাইদেউ এতিয়া তোমালোকৰ স্কুল ছুটি হৈ গ'ল সকলো ঘৰলৈ যাব পাৰা বাইদেউ আমি আহিছোঁ যোৱা যোৱা এতিয়া তোমালোক ভালকৈ যাবা কিন্তু দেই ৰাস্তা পাৰ হওঁতে সাৱধানে পাৰ হ'বা ইমান দেৰিলৈকে আহি পোৱাহি নাই সকলো ঘৰেই গ'ল মাজনী স্কুল ছুটি হ'ল মোৰ আকৌ আহি পাওঁতে অলপ দেৰি হৈ গ'ল কাম কৰি আছিলোঁ যে ঘৰত মা তুমি আহি পাই গলাহি মই নে চিন্তা কৰি আছিলু তুমি মান্দি লগে কি আহি পনেবলি সকলো ঘৰে গলজে মোর ভয় লাগিছিল অকলে অকলে হয় নেকি ইটা চিন্তা কৰিব নালাগে ম আহিল নহয় পিছে আজি স্কুলত কি কি শিকালে আজি যে স্কুলত এ বি সি ডি খিনি মাটিবা দিছিলে ম গুটেখিনি পাইলো বাইদে মোক গুড বিলিও কলে আৰু জে 4 মানে কি হব হতিছিলে ম জেব্রা গলি কলো আৰু আজি কবিতাটো পহি হনালে বাইদে হেতু কালি ল বহি লিখি আনিবা দিছে বা ইজনী মোৰ ছোৱালী মাজনী তই সদায় স্কুলত ভালকৈ পঢ়ি দিবি বাইদেউ কি কয় মনোযোগ দি শুনিবি এইদৰে তই যদি পঢ়িব পাৰ ভৱিষ্যতলৈ নিশ্চয় কিবা এটা কৰিব পাৰিবি অঁ মা বোলে এতিয়া ঘৰলৈ গৈ থাকোঁ মোৰ মানে বহুত ভোক লাগিছে আৰু বাইদেৱে আকৌ সেই কবিতাটো লিখি আনিব দিছে নহয় ইয়াৰ পৰা গৈ মই কবিতাটো লিখিবগৈ লাগিব বহি বল বল তুমি মানে ইয়াত আৰামচে বহি আছা আৰু মই মানে এনেই চিন্তা কৰি কৰি মৰিছোঁ তুমি মানে এনেই চিন্তা বেছিকৈ কৰি আছা আজি কি প্লেনিং বনাইছা কোৱাচোন মোকো

নাই দেই একদম নুবুজা একদম অপৰাগত কথাবোৰ কৈ থাকা এই চম্পাক উলিয়াই ল'ব পাৰিলেহে আকৌ ৰঘুৰ পৰা সেই সাৰম্পতিখিনি লুটপাত কৰিব পাৰিম তাই আকৌ বহুত টেঙন হয় গম পাইছা নাই তাইনো আমাৰ ওপৰত সন্দেহ কৰিয়ে আছে তাইতো আমাক সেই দোষী প্ৰমাণ কৰিবলৈ যিকোনো প্ৰমাণ উলিয়াব পাৰে চাই থাকিব আকৌ সাৱধানে থাকিব লাগিব তুমি এনেই ভয় খাই আছা সেইজনী আৰু আমাক কিবা কৰিব পাৰিবনে সত্য কেতিয়াও নিজতকৈ কম বুলি ভাবিব নালাগে তুমি নাজানা নেকি কথাটো হ'ব হ'ব এতিয়া প্লেনিং মতে কামখিনি হ'লেই হ'ল আৰু চম্পা মই ইয়াতে আছিলোঁ ধুনীয়াকৈ তোমালোকৰ কথাবোৰ মনে মনে শুনি আছিলো মোৰ এনেও তোমাৰ ওপৰত অলপ সন্দেহ হৈয়ে আছিল আজি সম্পূৰ্ণ বিশ্বাস হৈ গ'ল আৰু তুমিয়ে মানে এই সকলোবোৰ কাম কৰি আছা চম্পা তুমি এইবিলাক কি কৈছা হ'ব হ'ব মোৰ আগত এতিয়া মিছা এক্টিং কৰি দেখুৱাব নালাগে বাকী মানুহবোৰক তুমি উল্লু বনাব পাৰা কিন্তু মোক নোৱাৰা সকলোবোৰ গম পালা যদি ভালেই হ'ল আৰু তুমি এনেও আমাৰ ৰাস্তাৰ কাইট হৈ আছিলা তোমাকেই প্ৰথম আঁতৰাম বুলি ভাবিছো হয় নেকি ময়ো চামচোন তোমালোকে মোক কি কৰিব পাৰা তাইৰ কথা শুনা আমি তাইক কি কৰিব নোৱাৰিম তুমি আমাক কি কৰিব পাৰিবা তোমাৰ ওচৰততো একো প্ৰমাণো নাই আমি যে সকলোবোৰ কাম কৰিছোঁ বুলি মোৰ ওচৰত বৰ্তমান কোনো প্ৰমাণ নাই কিন্তু মই ভৱিষ্যতে প্ৰমাণ গোটাই ল'ম তোমালোকৰ বিৰুদ্ধে হয় নেকি এইবিলাক ধমকি কাক দিব সিচা তোমাক তাৰ আগতে এইখন ঘৰৰ পৰা গটা মাৰি উলিয়াই পঠাম আৰু তুমি কিবা কৰাৰ আগতে ৰঘুৰ পৰা মই গোটেইখিনি সম্পত্তি নিজৰ নামত কৰি ল'ম তেতিয়া কি কৰা কৰিবা আৰু তোমাৰ ফেমিলিক লৈ য'লৈ যাওঁ গৈ থাকিবা

ঠিক আছে অ' ডালিন তুমি চিন্তা কৰিব নালাগে মই থাকোঁতে কিহৰ চিন্তা কৰিব লাগে তোমাৰ ফেচটো খাৰপ হৈ যাব বেছি চিন্তা কৰি থাকিলে দিয়া ব'লা অলপ ওলাই যাওঁ বলা